नमस्कार सकलोके मोर पुनरटा ब्लगले स्वागत जानाइछो आरो आजि रातिपुआ पा नहय आजि एकदम दुपरिया आमि दुइजनी उलाइ ललु बेग लैसे लगते उलाइछो आरो तिनचुकिया बजारले बुली किबाटा करिम मोर चुलिखिनि हेया देखाम आपनलोक आजि हिरोइन हो उलाबो हिरोइन हो उलाबो हिरोइन नहय टाकलि नहले होइसे कारण मोर चुलिखिनि बहुत बेसि होइसे एतु कारणे आमार एखेते माने एटा सला दिसे भाल जे तुम चुलिखिनि काटिले माने अलमान भिरभार देखिबो बुली हे कारणे भाबिसु काटि दिमगे बुली हे गय लो आपनलगे देखि दिबो पिसले की करू कत केनेके चुलि काटू कत की बजार करू हे देखिबो आरो इटा गय न आमी दुजनी बजारले आहिले गाडी रहातके एकदम टुकटुकत रहातोय बेस बुली हाबो कारण प्रथम बार आहुते बहुत बेसी ভাল লাগিলে এবাৰো আমি হে টুকটুকতে উলালু ফাইনালি মানে হুসকাই পালে আমাৰ হে দিনা হলি হুসকাই আমি এতিয়া আহি আহি পাবহি হল আজি ভিৰ ভাৰটো অলপমান কমটি আমি যেতিয়া আহোঁ মানে ভিৰ ভাৰটো অলপমান কমটিয়ে পাওঁ মোৰ মেইন কথা চুলিখিনি বহুত টেনশ্যন হৈ আছিলে বহুত দিনৰ পৰা হেয়াৰ ফল বহুত হৈ আছিলে মোৰ ভাগৰ বহুত দিনৰ পৰা মানে মই চিন্তাতে পৰি আছিলোঁ সেইকাৰণে প্ৰিয়ংকাই চুলিখিনি কিবা হেয়াৰ কাট কিবা এটা কাটি দিবা বুলি ক'লে সেইকাৰণে ভাবিছোঁ ষ্টাইলমেনিয়াতে যদি ভালকৈ কৰিব আৰু আমি সেই ষ্টেপত খোজ দি থাৰ্ড ফ্ল'ৰত পালোঁগৈ ষ্টাইলমেনিয়াখন আৰু সঁচাকৈ বহুত মানে ভাত যে খাই নাহিলোঁ নহ'লে বহুত বেছিকৈ পেট বিষালে হ'লে আৰু আমাৰ এইপিনে এনিমেল লভাৰজনীয়ে একদম মৰম লগা কিউট কেট এটা পালে আৰু তাই মোক ভিডিঅ' কৰি দিয়াচোন বুলি ক'লে সঁচাকৈ মেকুৰীটো বহুত বেছি মৰম লগা আছিল আৰু এতিয়া আমি দুইজনী আমন জিমনকৈ একদম বহি লৈছোঁ কেতিয়ানো আহিব আমাৰ পাল কাৰণ কাষ্টমাৰ বহুত বেছি আছিলে আৰু ফাইনেলি এতিয়া মোৰ পাল আহি গ'ল আৰু মই ভয়ে ভয়ে চুলিখিনি কাটো নাকাটোকৈ ডাউটত আহিছিলোঁ এতিয়া কেনেকুৱা কৰে চুলিখিনি সেয়াই চাই লওঁ আৰু যিমানে চুলিখিনি মোৰ কাটি কাটি গৈ আছে মোৰ সিমানে ভয় লাগি লাগি গৈ আছে কাৰণ বেছি চুটি হ'লেও ভাল নালাগিব আৰু বেছি পাতলা হৈ গ'লেও দেখিবলৈ বেয়া লাগিব সেইকাৰণে ভাবিছোঁ কি হয় ফাইনেল লুক আৰু সৰুৰ পৰা চুলি এনেকৈ কাটি নাপালোঁ পাৰ্লাৰ কাটিবলৈ আহিলে মায়ে আগতে গালিহে পাৰে আৰু সেয়াই আৰু এতিয়া ডাঙৰ হোৱাৰ পিছৰ পৰা একদম মানে চুলি বেয়াও হ'বলৈ ধৰিলে পাৰ্লাৰত কাটি কাটি এতিয়া উপায় নাই আৰু এয়া মোৰ ফাইনেল লুক কেনেকুৱা লাগিছে কওক আপোনালোকে কমেণ্ট কৰি জনাব নাপাহৰিব আৰু ভাল লাগিলেও বেয়া লাগিলেও উপায় নাই এনেকৈয়ে কাটিলোঁ আৰু চুলিও কটা হৈ গ'ল এতিয়া আমি বজাৰ কৰিবলৈ বুলি আহিলোঁ আমাৰো দহা পাইছেহি সেইটো কাৰণে কাপোৰ কিনিবলৈ বুলি নহয় চাই যাওঁ বুলিয়ে আহিলোঁ আৰু আমাৰো বজাৰ কৰি হৈ গ'ল কাপোৰখিনি ইমান পচন্দো নহ'ল ভাইটিৰ কাৰণে কিবা বস্তু ল'বলৈ আছিলে ল'লে ঘৰলৈ বুলি বজাৰো কৰিলোঁ হ'ব দে আৰু দে চুলিখিনি কি কাটিলোঁ আৰু প্ৰিয়ংকাই কৈছে ধুনীয়াই লাগিছে বুলি মেইন কথা মোৰ চুলি বহুত সৰিছিলে মই এতিয়া চুলি কাটিবলৈ একদম মন নাযায় দীঘলে সৰুৰ পৰা পৰা হয় কিন্তু চুলি সৰাৰ কাৰণে কাটিলোঁ আৰু সেইটোৱে আৰু বজাৰ এইখিনি কৰি ল'লোঁ দি নেক্সট ডে এতিয়া ৰাতিপুৱা আহিছোঁ প্ৰিয়ংকাহঁতৰ বাইশী দহা আছে আৰু লগতে নিচা সেইকাৰণে কালি ভিডিঅ'টো এতিয়া কণ্টিনিউ কৰিছোঁ আৰু কালি আহি কিনে একদম লগালগ হৈ গ'লোঁ আৰু এতিয়া আকৌ সেই দহাৰ পৰাই আকৌ কণ্টিনিউ কৰিছোঁ দেখাম আজি মটক মানুহৰ মাজৰ মাজৰ কেনেকৈ পাতে দহা গাছ কেনেকৈ পাজে পাতে মানে মই বহুত দীঘলকৈ দেখাব নোৱাৰিম মই আধাতে যামগৈ যদি প্ৰিয়ংকাই পাৰে কৰিব আৰু অলপ অলপকৈ সেয়াই দেখাম আৰু আৰু এইপিনে আমাৰ নিবিৰ আৰু আমি প্ৰিয়ংকাহঁতৰ দহা কাজলৈ ইমানেই সোনকালে আহিলোঁ নহয় এতিয়া মানুহ অহাই নাই আৰু এইপিনে প্ৰিয়ংকা বাইকো আহিলে আৰু এনেকৈ ভাৰ লৈ কিনে আহে কান্ধত লৈ আৰু চবৰে নিয়মবোৰ বেলেগ বেলেগ হয় আমাৰ ভাৰত আনিলে মানে বেগতে লৈ আনে কিন্তু সিহঁতৰ মানে মটৰ সমাজত এনেকৈ কান্ধত লৈ আহে আৰু গোটেইখিনি মই আপোনালোকক ভালকৈ দেখাম বুলি ভাবিছিলোঁ আৰু এখন দেখিছে নহয় বাঁহৰ এনেকৈ খোলা পতা এনেকৈ চবেই নিজৰ মৃত্যু মানুহখিনি আহিলে এনেকৈ বনাই বনাই খায় তাত আৰু আজিৰ দিনটোতে পলিঅ' খোৱাও আছিলে সেইটো কাৰণে মই প্ৰিয়ংকা আৰু ভাইটিৰ লগতে পলিঅ' খোৱাবলৈ নিবিৰক পঠিয়ালোঁ এতিয়া খাই মেলি আহিছে কি বিহু দেখা আহিছে আহিছে আৰু দাই আৰু খুৰীৰ লগত পলিঅ' খাই আহিলে চা ঐ কোনটো চা আৰু
আমি সোনকালে ৰাতিপুৱা অহাৰ কাৰণে ইমান এতিয়া নিয়ম নীতিবোৰ হৈ থকা নাই, সেইকাৰণে আপোনালোকক দেখাব পৰা নাই আৰু মাতটো মিউট কৰি দিছোঁ, কাৰণ ইয়াত বহুত হুলস্থুল হৈ আছিলে সেইটো কাৰণে। আৰু ময়ো এতিয়া বেছি সময় ইয়াত ৰখি নাথাকোঁ, ময়ো এতিয়া ঘৰলৈ বুলি যাবলৈ ওলাইছোঁ, কাৰণ বহুত দেৰি হ'ব। দহা কাজ হ'লে মানে বহুত দেৰি হয়, দহা ভোজ হ'লে মানে দেৰি নহয়, আৰু তাতে দুখন একেলগতে পতা হৈছে, সেইটো কাৰণে ৰাতিও হ'ব। মই এতিয়া মানে মই ঘৰলৈ যাওঁ, ইহঁতি দুজনী থাকিবতো, ইহঁতি মানে পুৰা থাকিবই লাগিব, আৰু এতিয়া সেইকাৰণে সিহঁতক বাই বাই দি লৈছোঁ। ভাত খাব নোৱাৰিম নহয় আমি, আমি আমি মাছ মাংস নাই খোৱাতো, বাই বাই। আৰু মই গৈ আছোঁ এতিয়া বাহঁতৰ ঘৰলৈ, ইহঁতি ইয়াত থাকিব যে, সেইকাৰণে মই আজি বাহঁতৰ ঘৰত থাকিবলৈ যাম ব'লা। আৰু আমাৰ এখেতে নিবলৈ আহিছে এতিয়া, কি আৰু আমিও এতিয়া পালোহি। মই এতিয়া বাহঁত হ'বলৈ যাবলৈ কাপোৰ নিবলৈ বুলি আহিলোঁ, বেছি দেৰি নকৰিলোঁ, ভাবিছিলোঁ মটৰ সমাজৰ গোটেই সকামখন মই দেখাম বুলি, কিন্তু বেছি দেৰিতো বেটাৰ লগত থাকিব নোৱাৰোঁ, ই ইমান আমনি কৰিছে, ল'ৰা ছোৱালীৰ লগত এনেও ক'ৰবালৈ গ'লে মানে বহুত দিগদাৰ হৈ যায়, সেইকাৰণে মই আহি গ'লোঁ। আৰু প্ৰিয়ংকাৰ যদি ব্লগ দিয়ে মিনি ব্লগটোতে আপোনালোকে দেখিব আৰু কেনেকৈ পাতে, আৰু আমাৰো এখন আহি আছে 10 তাৰিখে আমাৰ 22 ভাগৰ দহাখন, সেইখনতে আপোনালোকক সম্পূৰ্ণকৈ ভালকৈ দেখাম আমাৰ কেনেকৈ নিয়ম নীতি কৰে, কেনেকৈ কি কি পাতে, সেনেকৈ ভালকৈ দেখাম আপোনালোকক। এতিয়া ভাবিছোঁ বাহঁতৰ ঘৰলৈ যাওঁ, বহুত দিন যোৱা নাই, সেইকাৰণে কাপোৰ কানিকেইটা পেকিং কৰি আৰু যাওঁ সোনকালে। আৰু মোৰ ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ, কাৰণ বহুত বেছি দীঘল হৈ গ'ল, কালি আছিলে, আজি ভিডিঅ'টো অলপমান দি দিলোঁ আৰু আজি, সেইকাৰণে আজি ভিডিঅ'টো মই ইমানখিনিতে সমাপ্ত কৰি আপোনালোকৰ পৰা বিদায় লৈছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই।